নমস্কাৰ দৰ্শকসকল, আজি মই আপোনালোকলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। সেইটো হৈছে লোকেল চিকেন পদিনাৰ সৈতে বনোৱা আঞ্জা। এই আঞ্জাখন খাবলৈ খুবেই সোৱাদ হয় আৰু দেহৰ কাৰণেও খুব উপকাৰী। বিশেষকৈ গৰমৰ দিনত এনেধৰণে বনাই খালে খুবেই উপকাৰ হয় দেহৰ কাৰণে। তাৰ বাবে আমি লোকেল চিকেন ল'লোঁ। সেইটো আপোনালোকে নিজৰ অনুপাতে ল'ব, নিজে যিমানখিনি লয়। তাত 2 চামুচ আদা নহৰু পেষ্ট, 1 চামুচ জিৰা পাউডাৰ, 1 চামুচ ধনিয়া পাউডাৰ আৰু জালুকৰ গুড়া সোৱাদ অনুসাৰে ল'ব। 2টা পিঁয়াজ এনেদৰে কাটি ল'ব। পদিনা অলপমান নিজে ল'ব, যিমানখিনি লওঁ বুলি ভাবে লৈ এনেদৰে পেষ্ট কৰি ল'ব অলপমান পানী দি। এতিয়া গোটেই মছলাখিনি মাংসখিনিত ভালদৰে সানি ল'ব। তাতে সোৱাদ অনুসৰি নিমখো দিব, দি আকৌ ভালদৰে মাংসখিনি সানি ল'ব। এতিয়া এখন পেনত 2 বা 3 চামুচ তেল দিব। মই ৰিফাইন অইল দিছোঁ, আপোনালোকে মিঠাতেলো দিব পাৰে। দি তাতে কাটি লোৱা পিঁয়াজখিনি ভালদৰে ভাজিব অলপ ৰঙচুৱা হোৱাকৈ। এয়া পিঁয়াজখিনি ৰঙচুৱা হৈছে। এতিয়া ইয়াত 1 চামুচ হালধি পাউডাৰ দি পিঁয়াজখিনি আকৌ এবাৰ ভাজি দিম। তাৰপাছত মছলা সানি থোৱা মাংসখিনি দি আমি পুনৰ মাংসখিনি ভালদৰে ভাজিব লাগিব এনেদৰে। এয়া মাংসখিনি ভজা হৈছেই। এতিয়া আমি অলপ সময় ঢাকনিখন বন্ধ কৰি দিম। এয়া দেখিছে মাংসৰ পানী শুকাই গৈছে আৰু ধুনীয়াকৈ মাংসখিনি ভজা হৈ গৈছে। এই আঞ্জাখনত মছলা একেবাৰে দিয়া নাই বুলিয়ে ক'ব পাৰি। ইয়াত 1 কাপ পানী দিব, গৰম পানী দি ভালকৈ আঞ্জাখন লৰাই দিব। কম মছলাৰে বনোৱাৰ কাৰণে এই আঞ্জাখন দেহৰ কাৰণে খুব উপকাৰ হয়। এতিয়া মাংসখিনি ভালদৰে সিজিবৰ কাৰণে পুনৰ আমি 20-25 মিনিটৰ কাৰণে ঢাকনি বন্ধ কৰি দিম। এয়া 25 মিনিটৰ পাছত মই খুলিলোঁ, দেখিছে মাংসখিনি ধুনীয়াকৈ সিজিছে, পানীও অলপ হৈ গৈছে, মাংসখিনি সম্পূৰ্ণৰূপে সিজি গৈছে। এতিয়া ইয়াত সোৱাদ অনুসৰি যদি ভাবে আৰু নিমখৰ প্ৰয়োজন তেতিয়াহ'লে নিমখ দিব আৰু তাতে 2টা-3টা জলকীয়াও কাটি দিব।
তাত অলপমান নেমু চেপি দিব আৰু এক চামুচ চেনি দিব। দি পুনৰ গোটেই মিশ্ৰণটো ভালদৰে লৰাই দিব, মাংসখিনি ভালকৈ লৰাই দিব যাতে সকলোখিনি ভালদৰে মিহলি হৈ যায়। মাংসখিনি ইতিমধ্যে সিজি খাব পৰা হৈয়ে গৈছে। এতিয়া আমি ইয়াত একেবাৰে শেষত পুদিনাৰ পেষ্টখিনি দি দিম। পানীৰ লগত অলপ মিক্স কৰি দিছোঁ, এনেদৰে দিব। মাংসখিনিত পুদিনাখিনি একেবাৰে শেষত এইকাৰণে দিয়া হয় কাৰণ পুদিনাখিনি বেছি উতলিব নালাগে, সিজি যাব নালাগে, নহ'লে তাৰ যিটো গোন্ধ, তাৰ যিটো ফ্লেভাৰ সেইটো নোহোৱা হৈ যায়। আৰু এতিয়া দেখিছে আপোনালোকে পুদিনাৰ সেই সেউজীয়া ৰংটো উতুত আছে। মোৰ পুদিনাৰে বনোৱা লোকেল চিকেনৰ আঞ্জাখন হৈয়ে গৈছে কাৰণ বেছি সময় এইখিনি উতলাব নালাগে, 2-3 মিনিট সময় এনেদৰে লৰাই থাকিলেই হৈ যায়। জোলটো অলপ খহু গ'লেই মাংসখন হৈয়ে গৈছে। গতিকে আপোনালোকে যদি মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে নিশ্চয় লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। আৰু যিসকল দৰ্শকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলক অনুৰোধ কৰোঁ যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ে। আজিলৈ আহোঁ, ধন্যবাদ।